हेलो फ्रेंड, वेलकम टू माय यूट्यूब चैनल। मैं rzktutorial আপোনালোকৰ চাইছে rzktutorial। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে আপোনালোকৰ মেট্ৰিকৰ কোনো প্ৰমাণপত্ৰ ভুল হৈছে নেকি, এইটো কেনেকৈ অনলাইনত কাৰেকচন কৰিব। ইয়াৰ আগতে মই এটা ভিডিঅ' বনাইছিলো, সেইটো আছিল অফলাইনত কেনেকৈ কাৰেকচন কৰি, সেইটো মই দেখুৱাই দিছিলো। আৰু তেতিয়া বহুতেই সুধিছিল যে দাদা মইতো বৰ্ডত যাব নোৱাৰিম, তো ঘৰৰ পৰা কিবা অনলাইন ব্যৱস্থা আছে নেকি। তেতিয়া মই কৈছিলো যে অনলাইন ব্যৱস্থা নাই, এতিয়ালৈকে ওপেন কৰা নাই, কিন্তু আজিৰ ডেটত সেইটো ওপেন কৰি দিছে যে অনলাইনত আপোনালোকে কাৰেকচন কৰিব পাৰিব। এইটো অনলাইনত কেনেকৈ কাৰেকচন কৰিব এইটো সেট মই প্ৰসেস দেখুৱাই দিম। আপোনালোকে বৰ্ডতো যাব নালাগে, আপোনালোকে ঘৰত বহি আপোনাৰ ডকুমেন্টস কাৰেকচন কৰিব। এইটো কেনেকৈ কৰিব মই এই ভিডিঅ'টোত দেখুৱাই দিম। তো আপোনালোকে এইটো অকল খালি 2019 চনৰ কাৰণে নহয়, এইটো আপোনালোকে 1998 চনৰ লৈকেহে কাৰেকচন কৰিব পাৰিব, সেইটো প্ৰসেস দি দিছে। তো আপোনালোকক কি কৰিব লাগিব এই ভিডিঅ'টোত মই এইটো জেড দেখুৱাই দিম। আপোনালোকে স্কিপ নকৰাকৈ মোৰ ভিডিঅ'টো শেষৰ ফালে চাই থাকক। তাৰ আগতে আৰু এটা কথা কৈ লওঁ যে আপোনালোকে যদি মোবাইল ইউজ কৰি তেতিয়া অলপ প্ৰব্লেম দিব, কিন্তু আপোনালোকে ল্যাপটপ ইউজ কৰিব। ল্যাপটপ ইউজ কৰিলে সেইটো সুবিধা হ'ব। আৰু কেনেকৈ কৰিব লাগিব আপোনালোকে মোবাইলতো কৰিব পাৰিব, মই মোবাইলতে দেখুৱাই দি দিছো। তো আপোনাৰ মোবাইলত যিকোনো এটা ওয়েবসাইট ওপেন কৰিব, তাৰ পিছত sevaonline.org এইখিনি সার্চ কৰি পেলাই এই মেইন অফিসিয়াল ওয়েবসাইটটো ওপেন কৰি লব। তাৰ পিছত আপোনালোকে চাই আছে যে সাইডত দেখাও সেৱা অনলাইন সার্ভিস, তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ লগে লগে তিনিটা অপশন পাব, কারেকশন, ডুপ্লিকেট এন্ড মাইগ্রেশন। কিন্তু তিনিটাৰ ভিডিও যদি মই এটাত কৈ দিওঁ তেতিয়াহলে ভিডিওটো কমপক্ষে 25 মিনিটস হ'ব, কাৰণ কিছুমান কথা আছে বুজাব লাগিব। তে সেইকাৰণে মই তিনিটা পাৰ্টত তিনিটা ভিডিও বনাইছো। এইটো ভিডিও ডেসক্ৰিপশনত লিংক তিনিটা পাই যাব, যে ডুপ্লিকেট কেনেকৈ বনাব, কারেকশন কেনেকৈ কৰিব। এইটোত আমি কারেকশনৰ কথা কৈ আছো। তো কারেকশন কেনেকৈ কৰিব এটো চাওক। প্ৰথমে আপোনাৰ নামটো লিখিব, তাৰ পিছত আপোনাৰ দেউতাকৰ নাম, আপোনাৰ মাকৰ নাম, ডেট অফ বাৰ্থ, ৰোল নং, তাৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ, ইয়াৰ অফ এক্সামিনেশন, এইটো আপোনাৰ হ'ব কিমান চনত মেট্ৰিক দিছিল, সেইটো নেম অফ দা স্কুল লাষ্ট স্টাডি, কোনটো স্কুলত আপুনি লাষ্ট পঢ়িছে সেইখন স্কুলৰ আকৌ এড্ৰেছ, আপোনাৰ ভিলেজ টাউন, পোষ্ট অফিস, ডিস্ট্রিক্ট ইয়াত বাক্সা আছে, কিন্তু আপোনাৰ যেটো ডিস্ট্রিক্ট হয় সেইটো সিলেক্ট কৰি ল'ব আৰু একো নহয়, বাকি একো নহয়। তাৰ পিছত আপোনাৰ পিন কোড, নেম অফ এক্সামিনেশন, HSLC নে AHM হাই মাদ্রাসা নে আপুনি HSLC সেইটো সিলেক্ট কৰিব। তাৰ পিছত ইয়াত এটা গুৰুত্বপূৰ্ণ কথা যে আপলোড স্ক্যান্ড কপি। যে ইয়াত আপোনাক কি আপলোড কৰিব লাগিব, ইয়াত আপোনাৰ ৰেজিষ্ট্ৰেচন কাৰ্ড যদি ভুল হৈছে সেইটো কাৰেকচন কৰিব লাগিব, এডমিট কাৰ্ড ভুল হলেও কাৰেকচন কৰিব লাগিব, আপোনাৰ চাৰিটা মাৰ্কশিট বা পাছ সাৰ্টিফিকেট যিকোনো এটা আপুনি কাৰেকচন কৰিব। তাৰ বাবে আপোনাৰ ৰেজিষ্ট্ৰেচন কাৰ্ডটো আপলোড কৰিব লাগিব। সেইটোৰ সাইজ হ'ব লাগিব 1 MB 1 MB সাইজ হ'ব লাগিব। আৰু এই চাৰিটাৰ যিটোই আপুনি কাৰেকচন নকৰক কিয়, কিন্তু ৰেজিষ্ট্ৰেচনটো সেইটো আপুনি আপলোড কৰিব লাগিব। তাৰ পিছত 17 নম্বৰ দিছে আপোনাৰ কোনটো কাৰেকচন কৰিব, তাত টিক মাৰ্ক দিব লাগিব আৰু ফিজ পেমেন্ট কৰিব লাগিব 300 টকাকৈ। যদি আপুনি দুটা কৰে তেতিয়াহলে দুটা টিক মাৰ্ক কৰিব, এটা কৰিলে এটা। তো বাকি এইখিনি তাৰ পিছত ইয়াত হলো আপোনাৰ মেইন কথাটো হল ইয়াত। তো আপোনাৰ প্ৰথমত আছে পাৰ্টিকুলাৰ অফ দ্য ক্যান্ডিডেট, তাৰ পিছত আছে ৰেকৰ্ড ইন মাই ডকুমেন্টস, তাৰ পিছত আছে টু বি কাৰেক্টেড এছ। তো আপোনাৰ নাম প্ৰথম কোডত লিখিব, যিখন আপোনাৰ নাম ভুল আছে, যদি আপোনাৰ নাম ভুল আছে সেই ভুলটো লিখিব, আৰু দ্বিতীয়টোত লিখিব শুদ্ধটো। যদি আপোনাৰ দেউতাৰ নাম ভুল আছে প্ৰথমটোত লিখিব আৰু শুদ্ধটো দ্বিতীয় কোডত লিখিব। এনেকৈ লিখিব। এইখিনি ফিলআপ কৰাৰ পিছত আপোনাৰ মোবাইল নাম্বাৰ লাষ্টত দিবলৈ দিছে। আপোনাৰ মাস্ট বি যিটো আপোনাৰ বৰ্তমান যেটো মোবাইল নাম্বাৰ ইউজ কৰি আছে সেইটো দিব, যাতে সেইটো আপুনি ইউজ কৰি, কাৰণ এই মোবাইল নাম্বাৰত এটা ট্ৰেকিং আইডি আহিব, তাৰ জৰিয়তে আপোনালোকে চাব পাৰিব যে আপোনাৰ ডকুমেন্টছৰ কামখিনি হৈ আছে নে নাই, সকলোবিলাক চাব পাৰিব। আৰু তাতে OTP আহিব, সেইকাৰণে আপোনাৰ মোবাইল নাম্বাৰটো যাতে শুদ্ধ হয় এইটো মাস্ট বি লাগিব। তো আপোনালোকে এইখিনি কৰক, এইখিনি কৰাৰ পিছত আপোনাৰ কামখিনি হৈ যাব। তো বাকি একো কৰিব লগা নহয়, আপুনি ঘৰত বহি এই কামখিনি কৰিব পাৰিব। এতিয়া আপোনাৰ বৰ্ডত যাব নালাগে। তো ভিডিওটো ভাল লাগিলে শেয়াৰ কৰক, লাইক কৰক আৰু কমেন্ট কৰক কিবা জানিব থাকিলে। থ্যাংক ইউ।